নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰ চি বি আৰু পি বি কে এছৰ মাজত হোৱা খেলখনত আৰ চি বি পৰাস্ত হয় পি বি কে এছৰ হাতত আৰু বৰ্তমান সময়ত পইণ্টছ টেবুলত ধুমুহাৰ সৃষ্টি হৈছে আৰ চি বিৰ পৰাজয়ৰ পাছত। এই খেলখনত আৰ চি বিৰ বেটাৰ ৰজত পাটিদাৰে এটা গগনচুম্বী ছিক্সাৰ মাৰে আৰু সেই গগনচুম্বী ছিক্সাৰটো গৈ বহি থকা এজন দৰ্শকৰ মূৰত পৰেগৈ আৰু তেখেতক যথেষ্ট বিষত থকা যেন অনুভৱ হয়। তেখেতৰ টপা মূৰতে গৈ পেলাই সেই বলটো পৰেগৈ আৰু সেইজন এজন বৃদ্ধ লোক আছিল আৰু তেখেত নিশ্চিতভাৱে ইয়াৰ দ্বাৰা আঘাতপ্ৰাপ্ত হৈছে। তেখেতে বহুত দুখ পাইছে, বহুত বিষ তেখেতৰ নিশ্চিতভাৱে হৈছে, সেয়া দেখিবলৈ পোৱা গৈছিল। অৱশ্যে টিভিত ইয়াৰ পাছত কি হ'ল বেছি ইমান দেখুৱাই নাথাকিলে, 5 ছেকেণ্ডমান দেখুওৱাৰ পাছতেই সেই ফুটেজটো আঁতৰাই দিয়া হ'ল। যদিও তেখেতৰ লগত অহা এগৰাকী মহিলাই মূৰত চুই থকা দেখিবলৈ পোৱা গৈছিলে। চ' এইটোৰ পৰা সকলোৱে এটা শিক্ষা ল'ব লাগে যে যেতিয়া সাধাৰণতে ষ্টেডিয়ামত খেল চাবলৈ যোৱা হয় তেতিয়া সাধাৰণতে কিবা এটা প্ৰটেকশ্যন মূৰত থাকিব লাগে, সাধাৰণকৈ হেট এটা হ'লেও বা টুপি এটা হ'লেও থাকিব লাগে, তেতিয়া তেনেকুৱা ধৰণৰ আঘাতৰ পৰা নিজকে ৰক্ষা কৰিব পৰা যায়। কাৰণ এইটো লেডাৰ বলটো মূৰত পৰি যোৱাটো এটা বহুত বেয়া কথা হয় সাধাৰণতে, সেই কাৰণ আপোনালোকে জানেই যে আমাৰ যিটো মগজ, যিটো মূৰ, সেইটো এটা বহুত প্ৰধান অংগ শৰীৰৰ, সেইটোৱে যদি তেনেদৰে আঘাতপ্ৰাপ্ত হ'বলৈ হয় তেতিয়া বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। চ' সেইটো প্ৰটেকশ্যন ৰাখিলে ভাল হয়। যদিহে কোনোবাই খেল চাবলৈ যাবলৈ মন আছে বা খেল চাবলৈ আগতেও যায় ষ্টেডিয়ামলৈ, তেতিয়া এনেকুৱা ধৰণৰ হেট পিন্ধি যোৱাটো এটা ব্যৱস্থা কৰি ল'ব লাগে বুলি আমি ক্ৰিকেট গুৰু আছামৰ ফালৰ পৰা আহ্বান জনাম সকলোকে। চ' এইটো ভিডিঅ'ত ইমানতে আছিল। ইয়াৰ পাছত কি হ'ল বৃদ্ধ লোকজনক সেই বিষয়ে ইমান গম পোৱা নাই যিহেতু টিভিটো নেদেখুৱালে। আমি আশা কৰিম যে তেখেত সুস্থ হৈ আছে। চ' এই ভিডিঅ'টো ইমানেই। যদি ভাল পালে এটা লাইক দিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।